সংস্থার নিয়োগ এখন 24x7 অর্থাৎ অর্থক দিব বিচাৰিছে গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত 2022 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ-ছাত্ৰী লগতে অসমৰ জনসাধাৰণৰ বাবে দুটা খুব গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ হৈছে শিক্ষা অনুষ্ঠানত হিজাব নিষিদ্ধ কৰে আৰু অন্তৰ্ভুক্ত কৰা হৈছে গীতা ভাগৱতৰ পাঠ্যক্ৰম ইয়াৰ পিছতে আছে কৰোণা সংহাৰীৰ ওপৰ খবৰ এই মুহূৰ্তত জনাইছোঁ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ শিক্ষানুষ্ঠানত হিজাব নিষিদ্ধ কিন্তু প্ৰৱৰ্তন হ'ব গীতা ভাগৱতৰ পাঠ্যক্ৰম ভাগৱত গীতা অন্তৰ্ভুক্ত হ'ব বিদ্যালয়ৰ পাঠ্যক্ৰমত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰিব লাগিব ভাগৱত গীতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গৃহ ৰাজ্য 2022-23 শিক্ষাবৰ্ষৰ পৰা পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হ'ব ভাগৱত গীতা গুজৰাট চৰকাৰৰ এই সিদ্ধান্তৰ পিছতে দেশৰ প্ৰতিখন ৰাজ্যকে ভাগৱত গীতা পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ আহ্বান জনাইছে মোদী চৰকাৰৰ এগৰাকী কেবিনেট মন্ত্ৰীয়ে ইয়াৰ পিছতে জনাইছোঁ দ্বিতীয়টো খবৰ পুনৰ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ কিয়নো ভাৰতত চতুৰ্থটো লহৰ আহিব জুন মাহতে বিশ্বৰ কেইবাখনো দেশত কৰোণাৰ নতুন লহৰ ভাৰত চৰকাৰেও লৈছে এই ডাঙৰ পদক্ষেপ বিশ্বব্যাপী কৰোণা ভাইৰাছে সংক্ৰমণৰ ঘটনা নিৰন্তৰভাৱে বৃদ্ধি হৈ আছে আৰু সেয়েহে চৰকাৰে কোভিড-19 ভেকচিন বুষ্টাৰ পালি প্ৰদানক লৈ বিবেচনা কৰি আছে বিশ্বৰ কিছুমান দেশত বৰ্ধিত কৰোণাৰ ৰোগৰ মাজতে ভাৰত চৰকাৰে দেশৰ প্ৰাপ্তবয়স্ক সকলো লোককে কৰোণা ভেকচিন বুষ্টাৰ পালি দিয়াৰ কথা বিবেচনা কৰি আছে সংবাদ সংস্থাৰ ৰয়টাৰ্ছে সোমবাৰে এক ঘনিষ্ঠ সূত্ৰৰ উদ্ধৃতি দি কয় এই কথা জনায় ইয়াৰ বাবে ভেকচিনৰ পালিৰ উপলব্ধতা বৃদ্ধি কৰাৰ কথা বিবেচনা কৰা হৈছে সূত্ৰটোৱে এইটোও কয় যে চৰকাৰে এতিয়ালৈকে সিদ্ধান্ত লোৱা নাই যে বুষ্টাৰ পালিটো বিনামূলীয়া হ'বনে নহয় বিশ্বব্যাপী কৰোণা ভাইৰাছ সংক্ৰমণ ঘটনা নিৰন্তৰভাৱে বৃদ্ধি হৈ আছে আৰু সেয়েহে চৰকাৰে কোভিড-19 ভেকচিন বুষ্টাৰ পালি প্ৰদানক লৈ বিবেচনা কৰি আছে শেহতীয়াকৈ চীন আৰু ইউৰোপকে ধৰি দক্ষিণ পূব এছিয়াৰ দেশসমূহত কৰোণাৰ সংক্ৰমণ নতুনকৈ বৃদ্ধি হৈছে উল্লেখ্য যে এতিয়ালৈকে কেৱল 60 বছৰৰ অধিক বয়সৰ ফ্ৰণ্টলাইন কৰ্মী আৰু নাগৰিকসকলক ভাৰতত কৰোণা ভেকচিনৰ বুষ্টাৰ পালি দি থকা হৈছে অৱশ্যে এই পৰ্যন্ত এই ক্ষেত্ৰত কোনো সিদ্ধান্ত লোৱা নাই চৰকাৰে